হে দোস্ত ভয় নাখাব দিয়ক এটা কথা কম সঁচা কথা একদম যে আপুনি আমি চাগে ভূমিকম্পতে মৰিম কাৰণ দ্য গ্ৰেট হিমালয়ান আৰ্থকুইক ইজ কামিং হিমালয়ানৰ তলত এনেকুৱা প্ৰেছাৰ বৰ্তমান বিল্ড হৈছে না এই প্ৰেছাৰ অতি শীঘ্ৰে ওলাব আৰু এনেকুৱা ধ্বংসলীলা কৰিব না কালি যিটো সৰু ভূমিকম্প হৈ গ'ল নিশ্চয় ইমান ভয় খোৱা নাই আৰু কি আৰু সেনেকুৱা ভূমিকম্প আহিয়ে থাকে কিন্তু তেনেকুৱাহে আহি থাকে দ্য গ্ৰেট হিমালয়ান আৰ্থকুইক আহি নাথাকে লাষ্ট 1950ত আহিছিল আৰু হিষ্ট্ৰী মতে যদি আমি চাওঁ আপুনি এই চাৰ্টখন চাওক ফাৰ্ষ্ট ৰেকৰ্ডেড আৰ্থকুইক হিমালয় পৰ্বতত 1505 চনত ল' মাষ্টাং আৰ্থকুইক বুলি কয় প্ৰায় 8 পইণ্টৰ ওপৰৰ আৰ্থকুইক এইটো তাৰ আগতো চাগে হৈছিল ৰেকৰ্ডেড নাই তাৰপিছত আহিল 1803ত এটা আৰ্থকুইক মানে প্ৰায় 100-200 বছৰৰ মূৰে মূৰে হিমালয় পৰ্বতত ডাঙৰ ডাঙৰ ভূমিকম্প সৃষ্টি হয় তাৰপিছত 1833 আৰু 1934ত বিহাৰ নেপাল আৰ্থকুইক আহিল য'ত লাখ লাখ মানুহ মৰিছিল লাখ হা তাৰপিছত আমাৰ অসমত যিটো ভূমিকম্প হ'ল 1950ত অসম তিব্বত আৰ্থকুইক এইটো এটা মানে আপুনি পেটাৰ্ণটো চাওক যে 100-200 বছৰৰ মূৰে মূৰে হিমালয় পৰ্বতে প্ৰেছাৰটো ৰিলিজ কৰে মানে ভালকে বুজক এইখিনি হৈছে ৱৰ্ল্ডৰ টেকটনিক প্লেট আৰু আমাৰ হিমালয়ৰ এটা টেকটনিক প্লেটত পৰে আৰু নন ষ্টপ এই প্লেটবিলাকে এটাই এটা খুন্দা মাৰি থাকে আমি জানোৱেই তো ইণ্ডিয়ান প্লেটে হিমালয়ানৰ ইউৰেছিয়ান প্লেটক ঠেলি আছে 45 মিলিমিটাৰ পাৰ ইয়াৰ হিচাপে কিন্তু স্মুথলি ঠেলি থকা নাই একদম লাহে লাহে কেতিয়াবা বেছিকৈ ঠেলে কেতিয়াবা কমকৈ ঠেলে যাৰ ফলত এটা প্ৰেছাৰৰ সৃষ্টি হৈছে হিমালয়ান পৰ্বতৰ তলত আৰু এই প্ৰেছাৰটো ধমকৈ কেতিয়াবা ওলাই যায় আৰু যেতিয়া ওলাই যাব স্পেচিয়েলি এই গোটেই লাইনটোত মেইন হিমালয়ান থ্ৰাষ্ট বুলি কয় এই লাইনটো শেষ হৈ যাব ধ্বংস হৈ যাব মানে আমি কেনেকুৱা ডেঞ্জাৰ চিটুৱেশ্যনত আছোঁ আপুনি ভাবিব নোৱাৰে মানে এনেকুৱা আমি যোনটো টেকটনিক প্লেটত আছোঁ তাৰ বিহেভিয়াৰটোৱে এনেকুৱা যে নাহে হঠাৎ আহি যায় কিন্তু কিছুমান এনেকুৱা ঠাই আছে য'ত বহুত ভূমিকম্প আহি থাকে কিন্তু এটা সঘনে আহি থাকে যেনেকৈ জাপানততো সদায় ভূমিকম্প আহে কিন্তু তেনেকুৱা ডাঙৰ পূৰা শেষ কৰি দিয়ে ভূমিকম্প অহাৰ চান্স নাই কাৰণ সৰু সৰুকৈ সি প্ৰেছাৰটো ৰিলিজ কৰি থাকে কিন্তু আমাৰ ইয়াত প্ৰেছাৰটো ৰিলিজ নকৰে যেতিয়া কৰে সব শেষ হৈ যায় এতিয়া আমি আহিছোঁ অলপমান 1950 চনত স্বাধীনতা দিৱস আছিলে সিদিনাখন আৰু সন্ধিয়া প্ৰায় 7:40 মানত এটা 8.6 মেগনিটিউডৰ ভূমিকম্পই গোটেই অসম তিব্বত এই গোটেই অঞ্চলটো জোকাৰি গৈছিল প্ৰায় হাজাৰ মানুহ মৰিছিল সেইদিনা দিনত 15 আগষ্ট খেল ধেমালিত জইন কৰিছিলোঁ সন্ধ্যাতে ভৰি হাত ধুই মেলি বিচনা উঠিছিলোঁ শুইছিলোঁ টোপনি কিন্তু ধৰা নাই দেউতাই মানে গোসাঁইঘৰত শাস্ত্ৰ পঢ়িছে সন্ধ্যা দেউতাই গোসাঁইঘৰৰ পৰা কৈছে যে ভূমিকম্প বাঁহ গছ তামোল গছ ডাঙৰ ডাঙৰ গছ উঘাল খাই আহিল পুখুৰী পানী মাছবিলাক ঢলকনি ক'ৰবাত মামলৈ উঠিল এনেকৈ অনেকখিনি অত্যাচাৰী নিচিনা কথা হৈছে তো আইতাৰ ভিডিঅ'টো ডেছক্ৰিপশ্যনত থাকিব আপোনালোকে চাব কিন্তু আইতাই যেনেদৰে বৰ্ণনা কৰিলে তেনেকুৱা পৰিৱেশ বৰ্তমান সৃষ্টি নহয় যদি সেই টাইপৰ ভূমিকম্প বৰ্তমান আহে কাৰণ বৰ্তমান তাতকৈ 4 গুণ 5 গুণ হ'ব আইতাৰ সময়ত আছিল খেৰৰ ঘৰ আইতাৰ সময়ত কোনো বিল্ডিং নাছিল তথাপিতো প্ৰায় 1500 মানুহ মৰিছিল অসমত সেই সময়ত আৰু প্ৰায় 3000ৰো বেছি মানুহ তিব্বতত মৰিছিল মানে প্ৰায় 5000 মান মানুহ মৃত্যু হৈছিল সেইটো ভূমিকম্পত তো সেই 5000 মানুহ বৰ্তমান 5 কৰোৰ হ'ব কাৰণ 1 নম্বৰ জনসংখ্যা বৃদ্ধি হ'ল 2 নম্বৰ অসমৰ কোনো বিল্ডিঙে ইমান পুৰণি নহয় যে ইমান ডাঙৰ এটা ভূমিকম্প এক্সপিৰিয়েঞ্চ কৰি পাইছে অসমত কিমান প্ৰায় বিল্ডিঙৰ এজে 30-35 বছৰ দুই এটা পুৰণি বিল্ডিং আছে যেনেকৈ এছাম ফ্ল'ৰ মিল গুৱাহাটীত থকা কিন্তু এইটো 1956 মানে ভূমিকম্পৰ পিছত বনোৱা হৈছিল মেক্সিমাম যদি অল্ডেষ্ট বিল্ডিঙো আছে কিমান আৰু 50 বছৰ নাইয়ে যেনেকৈ ইউৰোপত যেনেকৈ আমি লণ্ডনত ইংলেণ্ডত দেখা পাওঁ যে 200 বছৰ পুৰণি বিল্ডিং 300 বছৰ পুৰণি বিল্ডিং আমাৰতো তেনেকুৱা নাই তো আমাৰ বিল্ডিংবিলাকে ডাঙৰ ভূমিকম্প সহ্য কৰি পোৱাই নাই আজিলৈকে অনলি বিল্ডিং বুলি নহয় আমাৰ আপুনি দলং ক'ব পাৰে আমাৰ আপুনি ৰাস্তা ঘাট ক'ব পাৰে এক্সপিৰিয়েঞ্চে কৰি পোৱা নাই যেনেকৈ জাপানত ভূমিকম্প আহি থাকে জাপানৰ বিল্ডিংবিলাকে এক্সপিৰিয়েঞ্চ কৰি থাকে সদায় ভূমিকম্পটো সেইমতে ইঞ্জিনিয়াৰে বনায় কিন্তু আমাৰ ভূমিকম্পৰ যিহেতু বিহেভিয়াৰটো এনেকুৱা যে নাহে একবাৰ আহে চব শেষ কৰি দিয়ে তো সেইকাৰণে ইঞ্জিনিয়াৰে হওক সেয়াই হওক ইমান মাথা নামাৰে যে অ'কে তো যদি কিবা কাৰণত এটা সেনেকুৱা ভূমিকম্প আহে ভাবক আধা অসম শেষ হৈ যাব আৰু যদি আহে নহয় আহিবই
হয়তো অহাকালিও আহিব পাৰে, এই মাত্ৰ আহিব পাৰে, কিছু বছৰ পিছতো আহিব পাৰে, আৰু কিছু বছৰ পিছত 100 বছৰ পিছতো আহিব পাৰে। কিন্তু যিটো প্ৰেছাৰ ক্ৰিয়েট হৈ আছে হিমালয়ত, সেই প্ৰেছাৰ ৰিলিজ হ'বই, আৰু ৰিলিজ হোৱাৰ লগে লগে চ' শেষ। এতিয়া মেইন প্ৰব্লেম শান্তিত আছে বৰ্তমান হিমালয়। প্ৰায় 70 বছৰ ধৰি তেনেকৈ ডাঙৰ ভূমিকম্প অহা নাই। তো এইটো ভাল খবৰ নহয়, কাৰণ যেতিয়া আহিব ভাবি চাওক কি লেভেলত আহিব। মানে এইটো এটা বহুত ডাঙৰ এটা বিপদ যেন আমি গাত বুকুত বান্ধি লৈ সদায় আগবাঢ়ি আছোঁ। আমি এটা জইণ্টত থিয়া হৈ আছোঁ, যে গোটেই পৃথিৱীত এইটো এটা জইন হয়, জইন মানে টেকটনিক প্লেটৰ সেই জইনটোত আমি থিয়া হৈ আছোঁ। আৰু আমি ওখ বিল্ডিং বনাই আছোঁ, তাকো উইথাউট চাইণ্টিফিক ইমান একো সেই নোহোৱাকৈ। যদি আজি অসমখন বেলেগ কিবা দেশ একদম হাই লেভেলৰ জাপান বা চাইনাৰ দৰে হ'লহেঁতেন, আজি ভূমিকম্পৰ কাৰণে কি কি কৰিলেহেঁতেন। কিন্তু আমাৰ ইয়াত তেনেকুৱা এক্সপিৰিয়েঞ্চ কৰি পোৱা নাই কাৰণে এতিয়ালৈকে কৰা নাই। মানে কথাটো এনেকুৱা, চিগাৰেট মদ খোৱাৰ লগে লগেতো মানুহৰ কেঞ্চাৰ নহয়। যদি লগে লগে হ'লহেঁতেন 1 মিনিটৰ ভিতৰত, তেতিয়াতো কোনো নাখালে হয়। তো কথাটো তেনেকুৱাই হৈছে যে হ'ব দে, পিছত কেতিয়াবা কেইদিননো বাচি থাকিম, মানুহে এনেকৈ ভাবে। কিন্তু যদি গোটেই মানে আমাৰ চিভিলাইজেশ্যনে কিছু ক্ষেত্ৰত খৰতাত আছে। কাৰণ যিটো নেপালত 2015 চনত হৈছিল 7.8ৰ ভূমিকম্প, তাত 9,000 মানুহ মৰিছিল। আৰু যিটো হ'বলৈ গৈ আছে সেইটো 8.9, য'ত প্ৰায় 300 মিলিয়ন মানুহৰ জীৱন শেষ হৈ যাব বুলি বিজ্ঞানীসকলে কৈছে। আৰু অনলি অসম নহয়, গোটেই নৰ্থ ইষ্ট ৰিজন, গোটেই লাইনটো যিটো য'ৰ পাৰে পাৰে তাৰমানে হিমালয় পৰ্বত আছে, আপোনাৰ দিল্লীৰ পৰা, হিমাচল প্ৰদেশৰ পৰা, উত্তৰাখণ্ডৰ পৰা, বিহাৰৰ পৰা, পঞ্জাৱৰ পৰা, গোটেই নৰ্থ ইষ্ট ৰিজন, এই গোটেই অঞ্চলটোৱে যেন শেষ হৈ যাব। আমি মানে এনেকুৱা একডোখৰ মাটিত আছোঁ, যিডোখৰ মাটি ভিতৰৰ পৰা কোনোবাই জুই জ্বলাই থৈ দিছে। আৰু এই বিপদটো জোখাই এতিয়ালৈকে কোনো পাৰফেক্ট মেচিন নাই, যে কেতিয়া আহিব, কেতিয়া সেই হ'ব, কি হ'ব, একো নাই। হঠাৎ ছেকেণ্ডত কেতিয়া আহে, কি হয়, একো ঠিকেই নাই। হাগি থাকিব থাকোঁতে আহিব পাৰে, মই ভিডিঅ' বনাই থাকোঁতে আহিব পাৰে, শুই থাকোঁতে আহিব পাৰে, আপুনি বিয়া পাতি থাকোঁতে আহিব পাৰে। তো দোস্ত, শেষত এটা কথাই ক'ম যে আমি কেতিয়া মৰো ঠিক নাই, কাৰণ আমি এটা ভাঙা চিঙা বিল্ডিঙত আছোঁ, তলৰ পৰা অলপমান জোকাৰি দিব পৰি যাম। তো সেইবাবে সাজু থাকক। যদি নতুন ঘৰ বনাই আছে, কিবা বনাই আছে, চেষ্টা কৰক অলপমান খালী জাগা ৰাখিবলৈ, য'ত আপুনি দৌৰি আহিব পাৰে। অলপমান ভূমিকম্প সাৱধানতা হিচাপে ঘৰটো বনাবলৈ ভাল ইঞ্জিনিয়াৰ লগাওক, ভাল কিবা লগাওক। কাৰণ মানে মই কৈছোঁৱে যে প্ৰায় 70 বছৰ হ'ল হিমালয় শান্ত হৈ আছে, কিন্তু এই শান্ত বেছিদিন নাথাকে। হঠাৎ এনেকুৱা অশান্তি হৈ যাব যে যেনেকৈ ডাইনচৰৰ অন্ত হৈ গৈছিল, তেনেকৈ আমাৰ এই গোটেই ৰিজনটোৰ অন্ত নহ'লে হ'ল আৰু ভূমিকম্পত। কাৰণ বেলেগটো আহিব লগা বস্তুৱেই নাই। বানপানীয়ে ইমান বেছি ক্ষতি কৰিব নোৱাৰে, ইমান লাখ লাখ মানুহ মাৰিব নোৱাৰে, এটা লেভেলত মৰিব, শেষ কৰি দিব। বাকী আৰু কি আছে, বতাহ বৰষুণো ইমান কৰিব নোৱাৰে, এটাই থাকিল ভূমিকম্প, আৰু সেইটোৱেই চবচে ভয়ানক ৰূপে আহি আছে। তো বাই বাই দোস্ত, বাই বাই।